Oi, uঠ উঠিলে উঠ উঠ পাতি ঢালি Fotuan gibe. শুব আহিছ ঘৰ পাইছ ফালতু মানে তুমি নুশুলাই নেকি অলপ গোটেই ৰাতিটো নুশুলাই অলপ অলপ 3টামান বজাৰ পিছত শুইছো তাৰ আগত অলপমান শুলো আকৌ উঠি গলা বৰষুণ দিলে গোটেই তিতি গ'লো দেখোন মইতো হোৱাৰ লগে লগে গমেই নাপাওঁ এতিয়া আমি খানা চানা যোগাৰ কৰিব লাগিব ফিচিং কৰিব লাগিব ফৰেষ্টখন ভালকৈ ৱাইল্ড কিবা গছপাত গছটো আছে এইটো এই জাওটোৱে ইউজ কৰিব পাৰি এইটো ইউজ কৰিব পাৰি এইটো ঢেকীয়া ক'ত কিনে লগালে ইয়াত ঐ নুনি দেখিছা খাইছা ন খাই ল মোৰ ব্ৰেকফাষ্ট সেইকেইটা পকা আছে পকা নাই ইমান টেঙা টেঙা নেকি বেয়া টেঙা টেঙা নুনি ফাৰ্ষ্ট খাইছো বে হয় নাই টেঙা হয় নাই টেঙা নহয় নুনি নিচিনাই খাবলৈ হে বহুত টেঙা অপকিব লাগিব তেতিয়া ভাল বলা বলা এইখিনি বিচাৰি লওঁ আৰু ভালেই খাবলৈ লাগি আছে ন সজি না এইখিনি পাৰিম আমি এতিয়া আৰু এইখিনি খাম কেনেকৈ পাৰিবা উঠি যাব লাগিব তুমি উঠিবা ট্ৰাই কৰা তুমিয়ে উঠা নেকি ইমান আগলৈ গৈ উঠিবতো পাৰিম ট্ৰাই কৰিবা সেই আগৰ পৰা পাৰিবগৈ লাগিব হয় নাই নাই ইয়াৰ পৰা উঠি তাক সেই ডালটো কাটি আনিব লাগিব
Oh, itu atlas. এতিয়া এই যোনটো দেখিছিলা এইটো কিন্তু চাগে পকা হ'ব খোৱাটো সম্ভৱ নাই এইকেইদিন নপকে ইমান কেঁচাটো আনি কি হ'ব ট্ৰাই কৰোঁ ইয়াত মানে বস্তুটো পকিছে নে চাওঁ আৰু কেঁচা হ'লেও খাব লাগিব খাই দিম খাই দিবা মামাক গুচাই লওঁ ভাল আৰু কালেক্ট কৰি লোৱা এইটো ন ভেদাইলতা এই তলৰ পৰা কালেক্ট কৰিব পাৰা ইমানৰ পৰা এইটো পাত থাকিলে এজোপা দেখিছা ইমান ডাঙৰ গছ এজোপা এজোপাই প্ৰথম ৰোৱা গছ আমাৰ যাদৱ পায়েং ছাৰে আৰু এই গছজোপা ন বহুখিনি কাৰণত ৰোৱা হৈছিলে এইটো খাবলৈও লাগে আমাক আমাৰ গাহৰিৰ লগত এটা বহুত সোৱাদযুক্ত এবিধ গছ হয় তাজিক বুলি কয় নিচিনা কি গছ এজোপা ডিমৰু নে কালি দেখাইছিলোঁ যে সেই ডিমৰুটো যে বহুত ডাঙৰ এজোপা 45 মান হৈছে 45 এটা এনভাইৰনমেণ্ট আছে এটা এনভাইৰনমেণ্ট এজোপা গছতে আছে বহুত ডাঙৰ আগতে গৈছিলে আৰু এইখনত ন এইখনত তোমাৰ নদী বৈ গৈ আছিল সেইটো এটা ডাঙৰ সুঁতি এইখিনি সিহঁতৰ ছিজন হয় চচালখিনি যাওঁ আগলৈ যাওঁ বহুত ডাঙৰ গছ কিন্তু দেই ready no কিমান পোৱালি হ'ব কিমান পোৱালি হ'ব মানে কিমান পোৱালি হ'ব
Oh my. কেনেকুৱা লাগিলে বহুত ভাল লাগিলে দে ইমানখিনি হৰিণা দেখিলোঁ একেলগে ইমান গাল হৰিণা চাগে দেখাই নাই নি তাতে লাইভ বহুত ভাল লাগিলে আৰু ইউনিকনেছটো কি পালা দিছ ফৰেষ্ট এণ্ড আনাদাৰ ফৰেষ্ট ফাৰ্ষ্টটো মই বেলেগ ফৰেষ্টলৈ গৈয়ে পোৱা নাই এইটো মোৰ ফাৰ্ষ্ট ফৰেষ্ট মানে ফাৰ্ষ্টে আহিছোঁ বহুত ভাল লাগিলে এটা বেলেগ কমপ্লিটলি ডিফাৰেণ্ট লাইফ মোৰ কাৰণেতো চব নতুন মোৰ কাৰণেতো একদম লাইফ টাইম এক্সপিৰিয়েঞ্চ আৰু এইটো মোৰ সদায় মনত থাকিব ৰেডি নে Done. Then Chalo. let's go. New ফাইনেলি আমি আহি পাই গ'লোঁ আৰু আমাৰ এক্সপিডিশ্যনটো ইয়াতে সামৰণি পৰিল এক্সপিডিশ্যনটো নতুন অভিজ্ঞতা হ'ল আৰু বহুত ভাল লাগিল আৰু এইটো ছিজনত যিহেতুকে অসমৰ হাবি বননিবিলাকত অলপ দিগদাৰ হয় চ' কেইটামান টাফ সময় আমি অতিবাহিত কৰিলোঁ আৰু সেইখিনিয়ে আমি বহুত এক্সপিৰিয়েঞ্চ কৰিলোঁ নতুন মানুহ আৰু ইমান বহুত মানে মই তাইৰ বিষয়ে ইমান নাজানো বাট তাই এডভেঞ্চাৰ ভাল পাই কাৰণে জইন কৰিলে আমাৰ এক্সপিডিশ্যনটোত চ' বহুত ভাল লাগিলে আৰু আগন্তুক হৈ থাকিব এনেকুৱা এক্সপিডিশ্যন আমাৰ এক্সপিডিশ্যনটো কমপ্লিট হ'ল ছাকচেছফুলি আমি ধুনীয়াকৈ গৈ আহিলোঁ ভালেই লাগিলে কমফৰ্টেবলেই আছিলে ইমান একো চেলেঞ্জিং বাৰু লগা বহুত কণ্ডিশ্যনছ আছে যেনেকৈ পানী বাঢ়ি আছে জোক বহুত আৰু এই টাইমত বৰষুণ বহুত হয় বৰষুণৰ পৰা অলপ প্ৰব্লেম পাইছোঁ কালি আমি তথাপিও ইমানখিনি টাফ চিটুৱেশ্যন কৰিও আমি যে ছাকচেছফুলি কমপ্লিট কৰিলোঁ সেই বহুত ভাল লাগিছে এণ্ড
ৰিচানৰ বহুত স্কিলছ আছে তো ৰিচানৰ স্কিলছৰ কাৰণে আমি বহুতখিনি সহজ হৈ গ'ল আমাৰ কাৰণে আৰু বহুত ধুনীয়া ধুনীয়া তাত চিনেৰীটোৰ লগতে আৰু বহুত হৰিণা আছে হৰিণা দেখিলোঁ আৰু বহুত ভাল লাগিলে থেংক ইউ ছ' মাছ ৰিচান আৰু ৰিচানৰ অভিজ্ঞতাৰ কাৰণে সহজ হৈ পৰিল ট্ৰিপটো আমাৰ কাৰণে ভাল লাগিলে বহুত আগলৈও এনেকুৱা এক্সপেডিশ্যন আকৌ কৰিবলৈ সুবিধা পাম বুলি আশা ৰাখিলোঁ Hey, bolo.